গুড মর্নিং ফ্রেন্ড সকল, আশা করি সকলে ভাল আছা। সো ফ্রেন্ড সকল, আজি মই আপোনাকৰ অসৰত ভাৰতীয় সংবিধান অর্থাৎ মানে ভাৰতৰ ইতিহাসৰ বিষয়ে কেইটামান বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আনিছোঁ। সো এইকেইটা কুৱেশ্যনৰ মানে প্ৰায় এক্সামতে আহি থাকে। সো গতিকে আমি সেম টপিকৰ কুৱেশ্যন আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম। সো গতিকে ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব, মানে কুৱেশ্যনবিলাক ইম্পৰ্টেণ্ট হ'ব। সো আপোনালোকে কুৱেশ্যনবিলাক মানে পাৰিলে নোট কৰি ল'ব, নহ'লে আপোনালোকে ভিডিঅ'টো ডাউনলোড কৰি ল'ব। সো যি হওক, মানে বহুত ইম্পৰ্টেণ্ট হ'ব আজিৰ এইটো কুৱেশ্যন। আৰু ইয়াৰ ওপৰতে মানে আমাৰ যিখিনি মানে এক্সাম হৈ গৈছে অলৰেডি, যেনেকুৱা মানে আমাৰ ইতিমধ্যে টেট এক্সাম হৈ গৈছে আৰু বি এড এক্সাম হৈ গৈছে, তাৰপিছত আমাৰ 2015-16 চনত যিবিলাক আমাৰ অসম পুলিচৰ মানে এক্সাম হৈছিল, ঠিক এনেকুৱা কুৱেশ্যন আহিছিল। গতিকে আজি এই কুৱেশ্যনকেইটা মানে আপোনালোকে ফ'ল' কৰিব। সো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। সো আহক এতিয়া আমি কুৱেশ্যনকেইটা আৰম্ভ কৰোঁ। সো ফ্ৰেণ্ডছসকল, আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে যে কৰ্ণাকৰ সূৰ্য মন্দিৰ ক'ত অৱস্থিত। সো কৰ্ণাকৰ সূৰ্য মন্দিৰ ক'ত অৱস্থিত আপোনালোকে নিশ্চয় ফ্ৰেণ্ডছসকল গমেই পাইছা। ইয়াৰ এনচাৰটো হৈছে বি, মানে উৰিষ্যাত। সো নেক্সট হৈছে দিল্লীত থকা ৰাষ্ট্ৰপতি ভৱনটো কোনে সজাইছিল। সো দিল্লীত থকা ৰাষ্ট্ৰপতি ভৱনটো কোনে সজাইছিল। সো ফ্ৰেণ্ডছসকল ইয়াৰ এনচাৰটো হৈছে চি, সো এডুইন লেনুচিয়ে লুটেনচেনে কি কৰিছিল, এই লুটেনচেনে মানে সাজিছিল। আপোনালোকে এই কুৱেশ্যনটো এনেকুৱা দিব পাৰে যে এডুইন লেনুচিয়েৰে লুটেনচন মানে দিল্লীত কি সাজিছিল বা দিল্লীত তেওঁ মানে কি কৰিছিল, ঠিক এনেকুৱা কুৱেশ্যন আপোনালোকক দিব পাৰে। তো আপোনালোকে ইয়াৰ এনচাৰটো দিব যে এডুইন লেনুচিয়েৰ লুটেনচ যে দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনটো সাজিছিল। সো ইয়াত ৰাষ্ট্ৰপতিটো উল্লেখ নকৰিব পাৰে। সো নেক্সট হৈছে কেতিয়া সতীদাস প্ৰাৰ্থ নিষিদ্ধ কৰা হৈছিল। সো কেতিয়া সতীদাস প্ৰাৰ্থ নিষিদ্ধ কৰা হৈছিল। সো ফ্ৰেণ্ডছসকল ইয়াৰ এনচাৰটো হৈছে, আপোনালোকে নিশ্চয় গমে পাইছা, ইয়াৰ এনচাৰটো হৈছে এ, 1829 চনৰ 4 ডিচেম্বৰত এই সতীদাস প্ৰাৰ্থ নিষিদ্ধ কৰা হৈছিল। সো নেক্সট হৈছে 4 নম্বৰ কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয়, ছপাৰনামা গ্ৰন্থখনৰ ৰচক কোন। সো এইটো এক্সাম এইটো কুৱেশ্যন প্ৰায় এক্সামতে আহি থাকে। সো ফ্ৰেণ্ডছসকল ইয়াৰ এনচাৰটো হৈছে ডি, মানে ইবন বুটুতাই কি কৰিছিল, এই ছপাৰনামা গ্ৰন্থখনে ৰচনা কৰিছিল। সো নেক্সট, তাৰপিছত জাপানত বৌদ্ধ ধৰ্ম প্ৰচাৰ কোনে কৰিছিল, জাপানত বৌদ্ধ ধৰ্ম প্ৰচাৰ কোনে কৰিছিল। সো বহুত ইম্পৰ্টেণ্ট হয় ফ্ৰেণ্ডছসকল, জাপানত বৌদ্ধ ধৰ্ম প্ৰচাৰ কৰিছিল মেধি সেন। ইয়াৰ আনচাৰটো হৈছে বি, মেধি সেন। তাৰপিছত প্ৰথম আত্মজীৱনী লিখা মোগল সম্ৰাটজন কোন, প্ৰথম আত্মজীৱনী লিখা মোগল সম্ৰাটজন হৈছে কোৱা কমেণ্টত, এইটো একেবাৰে ইজি কুৱেশ্যন। সো ফ্ৰেণ্ডছসকল ইয়াৰ আনচাৰটো হৈছে চি। নেক্সট হৈছে সম্ৰাট আকবৰে প্ৰৱৰ্তন কৰা ধৰ্মটোৰ নাম কি, সম্ৰাট আকবৰে প্ৰৱৰ্তন কৰা ধৰ্মটোৰ নাম হৈছে দিনহি ইলাহী। সো বহুত ইম্পৰ্টেণ্ট হয়, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনটো আপোনালোকে মনত ৰাখিব। সো নেক্সট আমি আলোচনা কৰি আছোঁ সম্ৰাট আকবৰে প্ৰৱৰ্তন কৰা ধৰ্মটোৰ নাম কি, সম্ৰাট আকবৰে প্ৰৱৰ্তন কৰা ধৰ্মটোৰ নাম হৈছে দিনহি ইলাহী। সো ফ্ৰেণ্ডছসকল বিক্ৰমশিলা বিশ্ববিদ্যালয় কোনে স্থাপন কৰিছিল। সো বিক্ৰমশিলা বিদ্যালয় কোনে স্থাপন কৰিছিল, বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। সো ফ্ৰেণ্ডছসকল ইয়াৰ আনচাৰটো হৈছে ডি, ইন্দ্ৰপাল। ইন্দ্ৰপালে কি কৰিছিল, এই বিক্ৰমশিলা বিশ্ববিদ্যালয়খন স্থাপন কৰিছিল। আৰু এই বিক্ৰমশিলা বিশ্ববিদ্যালয় ক'ত অৱস্থিত, সো এই বিক্ৰমশিলা বিশ্ববিদ্যালয় ক'ত অৱস্থিত আপোনালোকে নিশ্চয় জানা। এই বিক্ৰমশিলা বিশ্ববিদ্যালয় হৈছে আপোনালোকৰ মানে এই বিশ্ববিদ্যালয়খিনি হৈছে গুজৰাটত অৱস্থিত। তাৰপিছত গুপ্ত যুগৰ শ্ৰেষ্ঠ কবি কোন, সো গুপ্ত যুগৰ শ্ৰেষ্ঠ কবি কোন। সো বহুত ইম্পৰ্টেণ্ট হয়, গুপ্ত যুগৰ শ্ৰেষ্ঠ কবি হৈছে কালিদাস। ইয়াৰ আনচাৰটো হৈছে চি। তাৰপিছত তলত দিয়া দাণ্ডী যাত্ৰাৰ লগত জড়িত, তলত দিয়া দাণ্ডী যাত্ৰাৰ লগত জড়িত, মানে তলৰ কোনবিধ দাণ্ডী যাত্ৰাৰ লগত জড়িত। ইয়াত দিয়া হৈছে পানী, নিমখ, চেনি, গাখীৰ। সো কোনটো হ'ব ফ্ৰেণ্ডছসকল, ইয়াৰ আনচাৰটো হৈছে বি। নেক্সট হৈছে ভাৰতৰ প্ৰথমগৰাকী মহিলা শাসক কোন আছিল। সো যদি কোনোবাই পাৰা তেনেহ'লে কমেণ্টত জনাব সোনকালে, টাইম দিয়া হৈছে সোনকালে। সো টাইম সমাপ্ত হৈ গ'ল। সো ফ্ৰেণ্ডছসকল ইয়াৰ হৈছে ৰেজিয়া চুলতানা। সো নেক্সট হৈছে চিপাহী বিদ্ৰোহৰ তাৎক্ষণিক কাৰণৰ লগত জড়িত ব্যক্তিগৰাকী কোন, চিপাহী
বিদ্রোহৰ তাৎক্ষণিক কাৰণৰ লগত জড়িত ব্যক্তিগৰাকী কোন? সো ফ্ৰেণ্ডসকল, ইয়াৰ আনচাৰটো হৈছে বি মংগল পাণ্ডে। সো নেক্সট হৈছে কনিষ্ক কোন বংশৰ শ্ৰেষ্ঠ ৰজা আছিল? সো ফ্ৰেণ্ডসকল, কনিষ্ক কোন বংশৰ শ্ৰেষ্ঠ ৰজা আছিল? ইয়াত দিয়া হৈছে চোলা, চালুক, কুশান আৰু পল্লৱ। সো কোনটো? সি, মানে কুশান বংশৰ ৰজা আছিল। নেক্সট হৈছে শ্বেৰশ্বাহ চুৰি দুৰ্গ ক'ত অৱস্থিত? সো বহুত ইম্পৰ্টেণ্ট হয় কুৱেশ্যনটো, শ্বেৰশ্বাহ চুৰি দুৰ্গ ক'ত অৱস্থিত? আগ্ৰা, লাহৰ, তাৰপিছত সহস্ৰম আৰু ৰোহতাস, ক'ত হ'ব? ইয়াৰ আনচাৰটো হৈছে বি, সহস্ৰমত। তাৰপিছত গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল? ইয়াত আছে লম্বিনী, সৰনাথত, গয়া আৰু কপিলাৱস্থ। সো ক'ত হৈছে? সো লম্বনী। গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল? লম্বনী। সো বহুতে ইয়াত দিয়াইছে, বহুতে ফ্ৰেঞ্চে সৰনাথত দিয়া হৈছে, সৰনাথ নহয় ফ্ৰেঞ্চসকল, ইয়াৰ আনচাৰটো হৈছে এ, মানে লম্বনীত গৌতম বুদ্ধ জন্ম হৈছিল। সো কুৱেশ্যন কেইটা যদি ভাল লাগে তেনে প্লিজ লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলকে শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যিসকল ফ্ৰেণ্ডছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, এনেধৰণৰ কুৱেশ্যন, ইম্পৰ্টেণ্ট কুৱেশ্যন পাবলৈ হ'লে। জয় অসম।